কব খোজা কথাবোৰ কোৱা নহল, বুকুতে লীন হল বিদায়ৰ সেই ক্ষণ। এটি ফুটুকীয়া ধুনীয়া চৰাইৰ আগমন। তুমি চিঞৰি চিঞৰি চৰাইটিৰ নামটি কৈছিলা সময়, আৰু মই নিজেই নিজকে কৈছিলোঁ নহয়, ই যে সময়ৰে মিঠা পৰিচয়। যোৱাকালি নিৰ্জনতাৰ বুকুত অকলশৰীয়াকৈ তোমাক পালোঁ। হাতখন মোলৈ আগবঢ়াই দিছিলা তোমাৰ আঙুলিত ধৰি নিৰ্জন ঠাইখিনিলৈ। মই গুচি গৈছিলোঁ। মনৰ উগুল ঠুগুল আবেগে নজনাকে আমাক বান্ধি ৰাখিছিল। সাঁচি ৰখা বুকুৰ কথা আমি ইজনে সিজনক যাচিব খুজিছিলোঁ। ওঠৰ অব্যক্ত বহু কথা মৌনতাৰ হাহাকাৰ হৈ পৰিছিল। যদি ক'ব পাৰিলোহেঁতেন মই তোমাৰ কাষত ক্ষণিকৰ বাবে জিৰাইছোঁ, আৰু মৃদু সাহিত্যিক কবিতাৰ শব্দ হৈ পৰিছোঁ, নকলো। কাৰণ এনেকৈ ৰোগ, এনেকৈ থাওক ৰাগি লগা বতাহৰ ছাতি, যি দৃশ্যায়িত নহয় অথচ অনুভূত হয়। কবৰীৰ চুলি উন্মুক্ত নকৰিলা, ভালেই কৰিলা। জানোচা হেঁপাহেৰে অঁকা সপোনৰ দুখৰীয়া ছবি অকস্মাতে ঢাকি দিয়া। মই তোমাৰ আঙুলিত ধৰি পুনৰ দিঠকলৈ ঘূৰি আহিছিলোঁ। দুয়ো দুয়োকে মাথো লাহেকৈ কৈছিলোঁ, আকৌ লগ পাম নিশ্চয়। কব খোজা কথাবোৰ কোৱা নহল, বুকুতে লীন হল বিদায়ৰ সেই ক্ষণ। এটি ফুটুকীয়া ধুনীয়া চৰাইৰ আগমন। তুমি চিঞৰি চিঞৰি চৰাইটিৰ নামটি কৈছিলা সময়, আৰু মই নিজেই নিজকে কৈছিলোঁ নহয়, ই যে সময়ৰে মিঠা পৰিচয়।